আইতা এতে উঠিছেহে ন ব্রাশ কৰিছেহে ন হাই গাইজ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মই ৰাতিপুৱা মৰ্ণিং উঠি পেলাই ব্ৰাছটো কৰি লৈছোঁ আৰু মই মোৰ ব্লগটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ কাৰণ কাম বহুতখিনি থাকে চ' সময় পাওঁতে এতিয়া মই ৰাতিপুৱা গাখীৰখিনি গৰম কৰি লৈছোঁ আৰু গাখীৰখিনি গৰম হোৱাত মই আৰু এতিয়া মই গৰম পানী খাই লওঁ গৰম পানী মানে কুহুমীয়া পানী এতিয়া মই চাহখিনি খাই লওঁ আজি পিছাৰিৰ পৰা কেইটামান মাছ ধৰি আনিছিলে আৰু লগতে মই কাৱৈ মাছখিনি আৰু গৰৈ মাছখিনি এক্সট্ৰাকৈ উলিয়াই লৈছোঁ মাছৰ লগত আজি মই বনাম বাঁহৰ গাজ মাছৰ লগত বনাবলৈ এয়া বাঁহৰ গাজ ফ্ৰেছ হয় একদম কাটি মেলি আনিছে আৰু লগে লগ বনাব পাৰিব এতিয়া ধুই মেলি হৈ গ'ল কাটিলোঁ আৰু এতিয়া মই বইল কৰি বনাম বাঁহৰ গাজৰ লগত একদম চিম্পলকৈ আমি গাঁৱত কেনেদৰে নৰ্মেলকৈ খাওঁ চ' সেইখিনিকে অলপমান দেখাওঁ গাইজ এতিয়া মই বনাই আছোঁ বাঁহৰ গাজৰ লগত মাছ আৰু এইখিনিও আপোনালোকক অলপমান দেখুৱাই দিছোঁ কাৰণ ছিজনটো আজিকালি বহুত বেয়া হৈ আহিছে বস্তু যিহে দাম হৈছে চ' ভাবিলোঁ বইল কৰিয়ে বনাওঁ আজি আৰু আপোনালোককো দেখুৱাই দিছোঁ বাঁহৰ গাজখিনি জাষ্ট কাটি মেলি আনিছোঁ আৰু লগালগ কাটি মেলি বনাই খাই চাবচোন বহুত টেষ্টি হয় আৰু এতিয়া মই আপোনালোককো দেখুৱাম ৰাতিপুৱা ৰাতিপুৱা আপ তিৱাম ধুব এই আমাৰ বাঁহৰ গাজখিনি এতিয়া কাটি লৈছোঁ একদম ফ্ৰেছ হয় ডাইৰেক্ট কাটি আনি পেলাই আমি বনাম আৰু এতিয়া মই উতলি অহাৰ লগে লগে মাছখিনিও দি দিম এয়া চাওক কিমান ধুনীয়াকৈ উতলি আহিছে আৰু এতিয়া মই মাছখিনি দি দিম মাছখিনি দিয়াৰ পাছত এতিয়া মই এনেদৰে ঢাকি থৈ দিম কেইমিনিটমানৰ কাৰণে আৰু এতিয়া মই ঢেকীয়া শাকখিনিও দি দিলোঁ মজা মজাৰ গা যে অকাঙে অংগম এইফালে হৈ আছে বইল আৰু এইফালে মই বনাম এয়া তৰৈ এয়া চাওক কিমান ধুনীয়াকৈ উতলিছে এনেদৰে মই এঘণ্টামান উতলিবলৈ দিছোঁ আৰু মাছ এইখিনি বস্তুৱে আপোনালোকে বনাই খাই চাবচোন বহুত টেষ্টি হয় খাবলৈ লগতে মই আপোনালোকক দুটা দুটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিব বুলি এতিয়া মই এইখিনি বনাই লওঁ বনাক এতিয়া মই তেলখিনি দি লৈছোঁ ফাৰ্ষ্টত এতিয়া পিঁয়াজখিনি দিয়াৰ পাছত মাছখিনি দি দিছোঁ দাদা আৰু তুমি খাবা মাছখিনি মই বেছি সময়লৈকে নাভাজোঁ কাৰণ বেছি সময় যদি ভাজি দিওঁ মাছটো তৰকাৰীৰ সোৱাদটো নাইকিয়া হৈ যাব চ' এতিয়া মই গাজখিনিও দি দিলোঁ আৰু লগতে তৰৈখিনিও দি দিছোঁ আৰু এইফালে মোৰ বইল কৰা আঞ্জা ৰেডি হৈ গ'ল দেখিবলৈ হয়তো কালাৰটো ভাল লগা নাই কিন্তু আপুনি আঞ্জাটো খাই চাব তেতিয়াহে গম পাব ইমানে টেষ্টি হয় জুইটো মিডিয়ামত দি পেলাই মই এনেদৰে ভাজি লৈছোঁ কেইমিনিটমানৰ কাৰণে এনেদৰে ভাজি লোৱাৰ পাছত এতিয়া মই পানী অকণমান দি দিছোঁ কাৰণ জোল অলপ নাথাকিলে খোৱাৰ সোৱাদটো নাথাকে নহয় জানো চ' এতিয়া মই ভাত ভাজি লওঁ আমাৰ মিচিং সমাজৰ গাঁৱৰ মানুহখিনিয়ে কেনেদৰে ভাত বাঢ়ে তাকে অকণমান আপোনালোককো দেখুৱাই দিছোঁ কাৰণ ফাৰ্ষ্টত যেতিয়া আমাৰ ভাত বাঢ়ে তেতিয়া ঘৰৰ মুৰব্বীজনক বাঢ়ি দিয়া হয় চ' মই ঘৰৰ মুৰব্বীজনক বাঢ়ি লৈছোঁ ফাৰ্ষ্টত এইখিনিও অলপমান আপোনালোকক দেখুৱাই দিছোঁ
এতিয়া মই খুন্দিলো আদা নহৰুখিনি দি লৈছো। খাই টেষ্টি লাগিব। ইয়া মই গেছটো অফ কৰি দিছো। আঞ্জা ৰেডি হৈ গ'ল। ইয়া চাওক কিমান ধুনীয়া হৈছে। খাবলৈ বহুত টেষ্টি হয়। বনাই খাই চাব মোৰ দৰে আৰু মোক কমেণ্ট বক্সত জনাব কেনেকুৱা লাগিল খাই। ইয়া আৰু আমাৰ আঞ্জা ৰেডি হৈ গ'ল। বাহৰ গাছৰ লগত এইফালে তৰৈ, জহা তৰৈ আৰু মাছ। ইয়া আমাৰ ৰেডি হৈ গ'ল। এতিয়া খাবহে লাগে আৰু। এতিয়া মই ইয়াত বাতি লৈছোঁ। হে গাইজ, মই এতিয়া খাই বৈ আজৰি আৰু মই মোৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু সদায় আপোনালোকৰ বিচৰা ভিডিঅ' মই আনিবলৈ ট্ৰাই কৰিম। ছ' আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰিব। অ'কে, বাই বাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই।